জয় জগন্নাথ সিংবাবু ওড়িয়া ইউব চেনেল আপোনালোক স্বাগত জানুৱাৰী ছবিশ তথা সাধাৰণতন্ত্ৰ দিবস উপলক্ষে সুন্দৰ ভাষণটি সন্মাননীয় মোৰ পূজাস্পদ গুৰুজী গুৰুমা বৃন্দ তথা উপস্থিত মোৰ ছ'ট বাৰু ভাই আৰু ভৌনী পবিত্ৰ সাধাৰণতন্ত্ৰ দিবস উপলক্ষে সমস্ত মোৰ হাৰ্দিক শুভেচ্ছা আৰু শুভকামনা এই পবিত্ৰ দিবসৰে মতে কিছু কহিবাৰ সুযোগ মিল নিজক ধন্যনেকে আজি হ'ব পঁচত্তৰীতম সাধাৰণতন্ত্ৰ দিবস এই শুভ অবসর রে দেশবাসী তথা ভারতীয় নাগরিকଙ୍କ পই পদটি কহি মুমোর বক্তব্য আরম্ভ কৰিব চাহিবি নফরত কৰনা হে বুৰি বাত নফরত কৰনা হে বুৰি বাত দেশ কি উন্নতি কে লিয়ে চাই এ সব কা সাথ না কৰ তেরা মেরা না কৰ তেরা মেরা ই দেশ তো হে হামারা ই দেশ তো হে হামারা আমে সমস্ত কো ভাল ভাবে জানা কি আজি সারা ভারত বর্ষ রে বড় ধুমধাম রে ই স্বাধীনতা দিবসটি কো 75 তম স্বাধীনতা দিবস রূপে পালন করা যাওচি কিন্তু এই দিবসু পালন কৰিব সৈতে এই দিবসু কাংকি পালন কৰা জানিব অত্যন্ত জৰুৰী অটে গণশব্দৰ অৰ্থ লোকে তন্ত্ৰৰ অৰ্থ শাসন তু জ আব্ৰা লিংকন কৰি গণতন্ত্ৰ হ'ল লোকৰ লোকমান দ্বাৰা আৰু লোক উনৈছশ সতচ মচহ অগষ্ট পোন্ধৰ তাৰিখ দিন ভাৰত স্বাধীন হ'ল কিন্তু ভাৰতবাসী নিজক নিজ হাতে শাসন কৰিব কোনো আইন খচৰা কিবিধান পলয়ন হৈ নাই ইংৰেজ প্ৰদত্ত আইন হি কাৰ্যকাৰী হওক সমসে অনুভৱ কলে যেহেতু আমার দেশ স্বাধীনতা হাসল করেছি আমি সম্বিধান অনুসারে দেশ শাসন হওয়া উচিত সেই সমান প্রণয়ন সংস্থা প্রতিষ্ঠিত হল এর নেতৃত্ব নেই ডক্টর ভীমরাও আম্বেদকর সে ভারতীয় সম্বিধানর জনক ভারতক এবং ভারতীয় খাপ খুয়াইলা ভিড় গোটিয়ে সম্বিধান কোষটা প্রস্তুত করে ডক্টর ভীমরাও আবেদকর আধুনিক যুগর মনুপাল্টি গলে দীর্ঘ দুই বর্ষ এগারো মাস অঠর দিন পরে অর্থাৎ উনিশশো পচাশ জানুয়ারি ছবিশ তারিখ দিন ଆମ ଦେଶ ଆମ ଆଇନ ଅନୁସାରେ ପର୍ଯ୍ୟାଳିତ ହେଲା ଏହି ଦିନ ଆମେ ସମ୍ପୂର୍ଣ୍ଣ ସ୍ୱାଧୀନତାର ସ୍ୱାଦ ଚାଖିଲୁ ସେଥିପାଇଁ ଜାନୁଆରୀ ଛବିଶ ତାରିଖ ଦିନଟିକୁ ଗଣତନ୍ତ୍ର ଦିବସ ତଥା ସାଧାରଣତନ୍ତ୍ର ଦିବସ ରୂପେ ପାଳନ କରାଯାଉଛି ହିମାଳୟ ଠାରୁ କନ୍ୟାକୁମାରୀ ହିନ୍ଦୁ ଠାରୁ ମୁସଲମାନ ସମସ୍ତେ ଏହି ଦୋଷଟିକୁ ଆନନ୍ଦରେ ପାଳିଥାନ୍ତି ଗଣତନ୍ତ୍ର ଦିବସ କେବଳ ସାମୟିକ ଆନନ୍ଦଦାୟକ ଉତ୍ସବ ନୁହେଁ ଏହା ଆମ ପାଇଁ ଆତ୍ମସମୀକ୍ଷାର ଦିନ ଏହି ଦିନ ଆମେ ଶପଥ ନେବା ଆମ ଦେଶକୁ ଆମ ଭାଷାକୁ ସୁରକ୍ଷିତ ରଖିବା ସମ୍ମାନ ଦେବା ଶ୍ରଦ୍ଧା କରିବା আজি আমি হাতক হাত মিলাই এক সোৰে কহা দুৰ্নীতিৰ উৎপাদন কৰিব বেকাৰী হটাইব সন্তাসবাদ কভাৰ দেহৰাজ্য দিৱস পালনৰ প্ৰকৃত উদ্দেশ্য সাধিত হৈ পাৰিব আম দেশ ভাৰতক মহান কৰি গঢ়ি পাৰিবা শেষৰ পদটি মই মোৰ ব্যক্তব্য শেষ কৰি স্বাধীন ভাৰতৰ সন্তান আমি এই আমাৰ জন্মভূমি হিন্দু মুছলিম শিখ সেই সভি আমি ভনী ভাই থেংক ইউ ধন্যবাদ